2020 বৰ্ষটো যেন বলিউডৰ বাবে এক হতাশাজনক এটাৰ পাছত আন এটা ভয়ংকৰ মৃত্যুৰ বাতৰিয়ে জোকাৰি গৈছে বলিউড কালি পুৱা সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ বাতৰিও আছিল অনুৰাগীসকলৰ বাবে যথেষ্ট বেদনাদায়ক অতি কম সময়তে টেলিভিশ্যনৰ জনপ্ৰিয় ধাৰাবাহিক পবিত্ৰ ৰিষ্টাৰ পৰা বলিউডৰ ঢাপলি মেলি জনপ্ৰিয় হোৱা সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ বাতৰিয়ে জোকাৰি গৈছে বিদ্যুৎ মহলক কাই পছে চিনেমাৰ জৰিয়তে বলিউডক খোজ দিয়া ৰাজপুতৰ অন্তিম চিনেমা আছিল চিচোৰে 1985 চনৰ 21 জানুৱাৰীত পাটনাত জন্মগ্ৰহণ কৰা সুশান্ত সিং ৰাজপুতে এম এছ ধোনী দি আনটোল্ড ষ্টৰী কেদাৰনাথ আদি চিনেমাৰে বলিউড তথা গুণগ্ৰাহীৰ মনত এক সুকীয়া স্থান দখল কৰিছিল तेरे जाप के बिना चले ये सांस किस तरह मेरा कर्म तू ही जाने क्या बुरा है क्या भला जैसी मैं करती हूँ জনপ্ৰিয় অভিনেতা এজনে আত্মহত্যাৰ দৰে পথ কিয় বাছি ল'লে সেয়াই এতিয়া সৰ্বত্ৰ চৰ্চাৰ বিষয় উল্লেখযোগ্য যে কিছুদিন পূৰ্বে অৰ্থাৎ 8 জুন তাৰিখে সুশান্তৰ মেনেজাৰ দিশা চালিয়ানেও আত্মহত্যা কৰিছিল কোনো কোনো মতে দুয়োটা আত্মহত্যাৰ কিবা সংযোগ থাকিব পাৰে বুলিও সন্দেহ কৰিছে দিশা আছিল চেলিব্ৰিটি টেলেণ্ট মেনেজাৰ সুশান্ত সিং ৰাজপুত ৰিয়া চক্ৰৱৰ্তী কমেডিয়ান ভাৰতী সিং অভিনেত্রী ঐশ্বর্য রায় বচ্চনেরও কিছুদিন ম্যানেজার হয়ে কর্মরত আছিল দিশা দিশা তেওঁর মাক দেউতাকৰ লগত মুম্বাইত বাস কৰিছিল 8 জুনৰ নিশা দিশাই তেওঁৰ বাগদত্তা রোহন রায় আৰু বন্ধুবৰ্গৰ লগত নৈশ ভোজন পাৰ্টিত সুৰাপান কৰি বিল্ডিঙৰ ওপৰৰ খিৰিকীৰ পৰা পৰি মৃত্যুবৰণ কৰে সুশান্ত সিঙে আনক জীৱন যুঁজৰ শিক্ষা দি নিজে কিয় তেনে পথ বাছি ললে তাক লৈ তেওঁৰ বলিউডৰ বন্ধুমহলৰ মাজতে ডাঙৰ প্ৰশ্নৰূপে থিয় দিছে সুশান্তৰ পৰিয়ালৰ লোকেও তেওঁৰ আত্মহত্যাক মানি ল'বলৈ টান পাইছে সম্প্ৰতি ঘটনা সন্দৰ্ভত মুম্বাই পুলিচে তদন্ত কৰি আছে সুশান্ত সিঙৰ মৃত্যুৰ পিছে এটা কথা বাৰুকৈয়ে ভবাই তুলিছে ভাৰ্চুৱেল জগতৰ হাজাৰ হাজাৰ অনুৰাগীৰ মাজতো আমি কেনেবাকৈ নিজৰ মাজত অকলশৰীয়া আৰু হতাশ নেকি যিবোৰ চেলিব্ৰিটিক আমি আকাশৰ তৰা বুলি ভাবোঁ তেওঁলোকৰ জীৱনবোৰো ক'ৰবাত আকাশৰ পৰা খহি পৰা পপীয়া তৰাৰ দৰে নেকি ভাৰ্চুৱেল জীৱনে কেনেবাকৈ আমাক আমাৰ পৰা কাঢ়ি নিয়াৰ ইন্ধন যোগাইছে নেকি জীৱনৰ শিক্ষা কেৱল সফল ব্যক্তিৰ পৰাই নহয় বিফলতায়ো বহু সময়ত জীৱনৰ বহু কথাই শিকায় এতিয়া সময়ে ক'ব সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ আচল ৰহস্য কি কর্মহীন উদ্দেশ্যবিহীন জীবন বারে বারে মাতি আনে বিষাদ সংঘাত রোগ আপনিও নিরাশ নাকি আপনার কর্মহীন জীবনত রাগর দরে আজিয়ে যোগদান করক ইন্ডিয়ান টেকনিক্যাল ইনস্টিটিউটত Yes! Yes! Join SAVT and various other government-affiliated courses like MMV, Mechanic Diesel, Fitter, Welder, Copa, Automobile, only at Indian Technical Institute, Nalapara, Guwahati. Learn today, earn tomorrow. কি হল? চিনি পোৱা নাই নি? নাই মানে এইখন লোৱা ITI, Indian Technical Institute. তুমি এডমিশ্যন লোৱা 100% জব এচিষ্টেণ্ট হয় নেকি? ৰাখ দা প্লিজ মোক আজিয়ে তালে লৈ বোলা হাজার জনের ভরসার শিক্ষানুষ্ঠান ITI ইন্ডিয়ান টেকনিক্যাল ইনস্টিটিউট অ্যাফিলিয়েটেড টু SCVT গভর্নমেন্ট অফ আসাম জুতিনিয়ালি গুয়াহাটি এন্ড দুলিয়াজান হেল্পলাইন 8228622622 www.nest-iti.org জয়েন ইট ফর ইওর ব্রাইট ক্যারিয়ার